আমি এতিয়া মাজ রাস্তা পালোহি এখন ধাবাত রাখিছো শেরে পাঞ্জাব বুলি মই শেরে পাঞ্জাবৰ স্পেশাল চাই আহি গলো খাই চাও আৰু কওঁ আপোনালোক মান খাই চকে মোৰ পেটে ফুল হৈ গল পেট ফুল হৈ গল সো বলো ফ্রেন্ডস গৈ থাকো ফাইনালি ফ্রেন্ডস আমি হোটেল পালোহি হাহি কিবা এটা দেখাইছে ও এইটা এটা বার্ড কিবা প্যারট হয় ন আমি বর্তমান আছো হোটেল সোনার বাংলাত সো ইয়ারপা বিচ খন একদম ওয়াকিং ডিস্টেন্স এই খন বিচ মানে হোটেলর লগতে লাগি আছে আর এটা রুম টুট যাও কেটা বাজিলে পাঁচটা বাজিলে আসলে হোটেল খন বিরাট ভিতরত হয় মানে একদম বিচর উচরত হয় গতিকে অকনমান টাইম লাগিলে আমার আহুতে তার উপরি খোয়া বোয়া করোতেও তো সময় গৈছিলে সো হেতু হল কথা এতিয়া জাস্ট রিল্যাক্স করিম আর অকনমান ফ্রেশ হয় বিচতে যামগে আর বাকি তো একু তেনেকে মন্নারমানিত করবলে একু নাই সো বিচত গৈ আপনালোকক লগ পাম এতিয়া বলক রুমটো আপনালোকক দেখাই দিউ ময়ো দেখা নাই এতিয়া গৈহে আছো সেইজন লড়াই আমাক লৈ গৈ আছে বাকি হোটেলৰ বাহিৰৰটো এনেকুৱা হয় বাহিৰৰ এটো প্ৰপাৰ্টি আৰু হেয়া দেখিছেন সিধা সিধি হেয়া বিচ হয় সেইটো পুল হয় হাঁহি মানে চিঞৰ বাখৰ লাগি গ'ল চুইমিং পুল দেখি পেলাই খোলা খোলা হয় বহুত স্পেস আছে এফালেও বহিবলৈ পৰা বহুত স্পেস আছে ভাল লাগিছে হোটেলখন এতিয়া রুমটো চাও এতিয়া কেনেকুৱা লাগে ওকে ফ্রেন্ডস এইটো আমি রুমত সোমালো সেটেল হৈ গলো জয় আৰু হাঁহি অলরেডি গল বিচলে সো মই আপোনালোকক রুমটোটো দি দিও এখন আমাৰ দৰজা মানে এন্ট্রেন্স এফালে দি আমি সোমাও সোমাইহে সিধা আমি ইয়াত এটা ওয়ার্ডরোব পাইছো এটা সৰু ওয়ার্ডরোব তার পিছত আমি এফালে ওয়াশরুমটো পাইছো এখন দৰজা এইটো আমাৰ হল ওয়াশরুমটো সো বড়টা বিশেষ একো নাই ওয়াশরুমত আৰু তাৰ পিছত এখন ডাঙৰ মিৰৰ আছে আৰু তাতে লাগেজ এৰিয়া তাৰ সাইডতে এখন টেবল আছে মানে ষ্টোরেজ টাইপ আছে আৰু ইয়াৰ ভিতৰত কিবা আছে নেকি চাওঁ আচ্ছা ইয়াৰ ভিতৰত এটা সৰু ফ্ৰিজ তাৰ ওপৰত আছে আপোনাৰ টিভি তাৰ পিছত এখন ডাঙৰ এইটো এটা বেলকনি আছে এইটো দেখাম তাৰ পিছত ইয়াতে অকণমান ছিটিং এৰিয়া আছে আৰু তাৰ পিছত এখন আমাৰ বেডখন হল বাস এইটোৱে একদমেই ৰুমটো সৰু হয় এফালৰ পৰা এনেকে আহি এফালে এইটো এইটো ৰুম আৰু এইটো হৈছে আমাৰ এটা ধুনীয়া এটা বেলকনি এইটো মই আপোনালোকক দেখাওঁ এইটো বেলকনি এফাল দি ওলাই ইয়াত হাঁহিয়ে খেলি থাকিব পাৰিব ইয়াত আমি বহি পেলাই তাইক চাব পাৰোঁ আৰু সেইখন সেইটো হৈছে বীচ সো জয় আৰু হাঁহি অলৰেডি বীচত গ'ল মই যোৱা নাই ভাবিলোঁ আপোনালোকক এটা ৰুম টুৰ দি দিওঁ সো এইটো আমি বেলকনিৰ পৰা এনেকৈ সোমালোঁ আৰু তাৰপিছত এইটো আমাৰ ৰুমটো সো সেইটো হৈছে আমাৰ মন্দারমণির হোটেল রুম আর হোটেল রুমটো দি দিলো টুরটো আর এতিয়া মই যাও বিচত যেহেতু হাঁহি আর জয় অলরেডি গল তেতিয়াহলে বলক আপুনি আর ময়ো এবার বিচত যাও আমি বিচ পালোহি এটাই ভাল লাগিছে যে বিচর কারণে বেশি দূর যাব নালাগে আর সেয়া জয় আর হাঁহি আহি আছে তাহলে অলরেডি ঘুরিয়ে আহি গল কি স্যান্ডেল কত থলা কি হল কি হেৰি নাই ঢৌ নাই ভয় অ ইয়াত ঢৌ নাই একদম ওচৰ বহুত দূৰ লৈকে যাব লাগিব বলা হাঁহি আমি যাওঁ ক'ত আছে ক্ৰেপ ইয়াতে ক'ৰবাত থৈ দিয়া ইয়াতে ক'ত চাওঁ বোলা মন্দারমণি বীচত বহুত ক্রেপ পায় এইটো মই আগতে দেখিছো মই ফার্স্ট টাইম হয় মই কেতিয়াও অহা নাই মন্দারমণি বীচত আজি লাইফত ফার্স্ট টাইম আহিছো
আৰু মই জানো মই আগতে মোৰ ফ্ৰেন্ডছ বিলাক আহিছে তেওঁলোকৰ ফটোজ বিলাক দেখিছো আৰু বাকি ভিডিঅ' ছিডিঅ'জটো দেখিছো মান্দারমানি একদম বীচ বিলাকত বহুত ক্র্যাপ এনেকে নেকে বগাই থাকে গুটে ৰঙা ৰঙা হৈ থাকে সো আজি হেতু যদি দেখা পাও তেতিয়া হলে বহুত ভাল লাগিব সাউকছ ইমান ধুনিয়া আৰু হেইটো বেলিটো সাউ ইটা বেলিটো ডুব খাব ইমান ভাল লাগিছে বীচ মানে জিয়ে হক জিমান পাহাড় পৰ্বত গুছি যাওক মই সদায় বীচ মানে বীচ ভাল পাওঁ মই ভেকেশ্যন বুলি ক'লে মোৰ বীচে মনত পৰে আৰু গতিকে কলকাতাত থাকিলোঁ ভাল লাগিলে সেইটো কাৰণ কলকাতাত বহুতবাৰ আগতেও আহিছোঁ আৰু সব চাইছোঁয়েই গতিকে সেইকাৰণে এবাৰ মই কলকাতাত ইমান ফুৰা চুৰা নাই এবাৰ কলকাতাত অকল মানে ৰিলেক্সে কৰিলোঁ কিন্তু মই ভাবিছোঁ যে মান্দারমানি আহিম দীঘা যাম কাইলৈ দীঘা যাম ইমান ভাল লাগিছে চাওকচোন বলক ক্ৰেপ চাওঁগৈ এতিয়া মই ইমান ভয় পা দৌৰি কালাকে মই সৰু ক্ৰেপৰ পৰাও ভয় খাইছোঁ দাদা তুমি মোৰ ওপৰত হাঁহিছানে বলা বলা ক্ৰেপ বিচাৰি যাওঁ সেয়া সাগৰখন ঠাণ্ডা হয় মানে ইমান উগ্ৰ সাগ নহয় ৱেভছবিলাক ঠাণ্ডা ঠাণ্ডা এইটো এটা ক্ৰেপ এইটো পোৱালি গাঁত কৰি পেলাই ইয়াতে সোমাই যায় মানে অ' আচ্ছা এইবিলাক যে আছে এইবিলাক চব ক্ৰেবে কৰা সেইকাৰণে দূৰে দূৰে যোৱা ইয়াত ৰঙা ৰঙা ক্ৰেপটো পায় ৱাও ছানছেটটো চোৱা কি ধুনীয়া লাগিছে চাওক ফ্ৰেণ্ডছ কি ধুনীয়া লাগিছে এই দৃশ্যটো কেমেৰাতে ইমান ধুনীয়া লাগিছে তেতিয়াহ'লে ভাবক এনেই যেতিয়া আমি ৰিয়েল লাইফত যে চাই আছোঁ ইমান ধুনীয়া লাগিছে বিৰাট ধুনীয়া লাগিছে এইটো বিৰাট ধুনীয়া লাগিছে ভয় খোৱা বোলা সেইফালে যাওঁ পানীৰ ওচৰত হাঁ কিছু পৰে কাইলৈ ৰাতিপুৱা আহিবলৈ যে কিমান ভাল লাগিব বহুত ভাল লাগিছে ফ্ৰেণ্ডছ মোৰ ৱাও মোৰ বেলিটো বহুত ধুনীয়া লাগিছে গোটাইছা ফ্ৰেণ্ডছ বিৰাট এনজয় কৰিছোঁ বিৰাট ভাল লাগিছে কিন্তু আজি কাপোৰ এনেকুৱা পিন্ধি আহিছোঁ যে অলৰেডি মোৰ এইবিলাক তিতিলেই ভৰিৰ মানে তলৰ ফালে কিন্তু আহি আহি বেছি দূৰত নাযাবা কিন্তু আজি সাগৰত পানীত মানে শুই দিব পৰাকৈ পৰি দিব পৰাকৈ মানে কাপোৰ পিন্ধি নাহিলোঁ চেঞ্জ কৰিব মন নগ'ল কাৰণ কেলৈ এই বেলি যে ডুবাৰ দৃশ্যটো নাপাম সেইকাৰণে মানে সোনকালে সোনকালে গুচি আহিলোঁ ইমানে ভাল লাগিছে অ' মাই গড ইয়াতে যদি কিবা টুল চুল এখন মুহা চুহা এটা লৈ পেলাই বহি থাকিব পাৰিলোঁ হয় এতিয়াতো ইয়াত বহি দিবও নোৱাৰোঁ গোটেই কাপোৰ কানি তিতি শেষ হ'ব কাইলৈ মানে ভালকৈ টাৱেল চাৱেল লৈ আহিম তেতিয়াহ'লে চিন্তা নাই চোৱা ঘোঁৰা এটা আছে হৰ্চ ৰাইড ল'বা ল'ম ৰ'বা পাপা হওক পাপা ক'ত গ'লগৈ হাঁহিটো এক্সাইটেড ছুপাৰ এক্সাইটেড বেছি বেছি দূৰতো যাব নোৱাৰি ন জান বেছি দূৰত নহয় এইডোখৰতে থাকিম চাতে চাতে কিমান দূৰত কিমান দ আছে নাজানো নজান বেছি দূৰ নহয় এইডোখৰ পৰা এইডোখৰতে থাকা জম
जय तुम करा मैं प्लीज मैं भय खाओ पापार लगत उठा मैं विराट भय खाऊ ये मैं हाथी उठ भय खाऊ घोड़ा उठ भय बाय बाय घोड़ा जाबो बिचारा ना घोड़ा जाबो बिचारा ना बेया पाइछे घोड़ा तो खोज काढ़ बिचारा ना देखिले फ्रेंड्स घोड़ा तो बोले घर जो समय हो गए मैंने तहतीय जाने जंतु जाने जे आमार कौन तो समय घर जब लगे घर पागे लगे गति के घोड़ा तो खोज काढ़ बिचारा ना कैसे जो घोड़ा तो बोले घर जो समय हो गए कारण खोज काढ़ बिचारा ना एनीवेज मोर तो विराट भल लगे उफ आम जो दिन जो इतना थको पाल कि मानने लाइफ नाइट लाइफ एक ना अक बीचटे आसे बाकी आम होटेल पारे पारे मानने धुनिया के बेन्च आसे आम राति तु बहु पारूँ बहि पे सी भी तो एन्जय पारूँ और तार पास वेव्स बोले राति एकदम तार लेके जाए एकदम काखर लगे गुस जाए एकदम डाँगर डाँगर के गुस जाए डाँगर के नाब यू वेव तो बहुत शांत है मानने मंदारमानी बीचर वेव्स खूब शांत है गति के ला ला तार गुस जाए विराट भल लगे सो चाँ इतना राति मानने लुकिंग फॉरवर्ड और केनेकवा है कि है बाकी हाँ और जय गोल हेकटा मोर विराट भल लगे जय और हाँ इते हॉर्स राइड कर इते नामी दिले और मैं इते आहिसु बीचर पर या बीच जस्ट खोज काढ़ी बीचर ऊरते इते साओ कि होल क्या इते कि पाए साओ साता पाए सगे सा खान कैने बनाब मसाला क्रेप मैं टाइम लगे ना ओके फ्रेंड्स रूम फ्रेश ट्रेस हलो मैं ओरिजिनल मोर नाइट सूट और इतना मैं हाँ कैसा जय आसलते गई से पम्फेट और क्रेप एने क्या कभी अर्डर दीबले जो आम चाह खाई तार ऊरते एन दुकान आसे मैंने बीचर पारते ताते मैंने ये बस्तु पाए सो नटाले खोला थके आम भाई आज ताते खाऊँ बी पम्फेट पाए क्रेप पाए मैंने जी इच्छा और अर्डर दी लगे आधा घंटा मान आगत तो जय गोल ताते आम फ्रेश फ्रेश हो पे इतना मैं हाँ कैसा बोला आम तले जा तई मूक कैसे नागे रूमते थकासन इन धुनिया के एनवायरमेंट आस रूमते बहि थको और तले ना जाऊँ भरी हाथ सरी हाथ धुब लगे अरे ये कि कथा हल भरी हाथ धुब लगे रूम बहि थको निकी बोला जाऊँ मैं कैसा जो एटलिस्ट पुल साइड जाऊँ ना ते पुल साइड तो ना जाए कि पुल नामीम निकी मैं कैसा नानामो तैयार गई कि लाभ बोले तार लजिक एट दिशे और हाँ बोला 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 बीच जाऊँ तुम थका तैयार मैं जाऊँ और जीतु वॉकिंग डिस्टेंस माने जस्ट
মানে 0 কিলোমিটার গলে হল আর সব মানুহ বিলাকে খুজ কাই আছে তো মই এ কারণে চিন্তা নাই মই আকো নতুনকে বেলে কিবা কাপড় পিনি লব না লাগে নাইট সুটতে মই গই খাই হিব পারিম এইটো হে আৰু এয়া হে ইয়াতে গই খাই লব পারিম বাকি হে ফালে পুলটো আছে হে ফালে যাওঁ বুলি কৈছো হাঁহিটো না পুলত যায় না সাগৰৰ পাৰত যায় ডাইমণ্ডে ৰুমৰ ভিতৰতে বহি থাকিব আহোঁতে গোটেই ৰাস্তাটাই মেক্সিমাম সময় শুয়ে আহিলে তাৰপৰা কিহৰ ভাগৰ লাগিছে মোৰতো এক চেকুট ভাগৰ চাগৰ লগা নাই মোৰ যাব মন গৈছে আৰু এইজনী নাযায় এতিয়া কি প্ৰব্লেম হাঁহি তুমি থাকা মই যাওঁ নো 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 নহয় এতিয়া তেতিয়াহ'লে অকণমান দেৰি ইয়াত থাকোঁ তাৰপিছতে বিচত গৈ ডিনাৰ কৰিম ডিনাৰ কৰোঁতে আপোনালোকক লগ পাম চ' ফ্ৰেণ্ডছ আমি ফাইনেলি ওলাই আহিলোঁ আমাৰ হাঁহি ৰিলেক্স কৰাৰ হৈ গ'ল গতিকে তাই আহিব বিচাৰিলে চ' দেখিছেনে এতিয়া অকল চাউণ্ড শুনি আছে ন ৱেভছবিলাকৰ চাউণ্ড বাকী একদম মানে আন্ধাৰ গোৱাত কেনেকুৱা থাকে ন গোৱাটো একদম বীচখন পূৰা দেখা পোৱা যায় মানে চাৰিওফালে লাইট লাইট থাকে ইয়াত কিন্তু তেনেকুৱা নাই দেখিছেনে চাৰিওফালে একো নাই আন্ধাৰ খালি এইফালে দুখনমান দোকান আছে সেই দোকানখিনি কেইখনতে জয়ে কোনোবা এখনত গৈ পেলাই সেইটো অৰ্ডাৰ দিছে কিমান সময় লাগে নাজানো কিন্তু মই তাতে বহিব বিচাৰিছোঁ ৰুমত বহিনো কি কৰিম সেই গতিকে হাঁহিক লৈ গুচি আহিছোঁ আৰু সেইখনে আমাৰ হোটেল এয়া আৰু এয়া আমি পাপা ফোন কৰিছে ইয়াৰ পৰা দূৰ দূৰৰ পৰা একো দেখি নাপায় ইয়াত লাইটবিলাক জ্বলি আছে অকণমান পোহৰ আছে হাঁহি পাপাক বিচাৰা দেখিতো পোৱা নাই মই অঁ সেয়া নেকি সেয়া সেয়া এইটো চান চিটি হয় ইয়াতে ৰোপৱে চপৱে আছে কিন্তু বৰ্তমান চব বন্ধ হৈ আছে কৰোণাৰ কাৰণে ন নে কি কিহৰ কাৰণে বন্ধ হৈ আছে এইটো ক্র্যাব রুমত রিলেক্স করিম কইছলা নহয় হব দিয়া এতিয়া ইয়াতে রিলেক্স করা আমি ইয়াত বহু ন তেতিয়াহলে ভয় লাগিছে নি নাই লগা না শিওর হাই কেনেকুৱা বাপৰে লাইটটো ইমান বেছি মোক একদম বগা বগা লাগিছে চ' প্ৰম্পফেট অৰ্ডাৰ দিছোঁ এটা প্ৰম্পফেট খাই যাওঁ ইয়াতে বাকী ইয়াতে ভাত পানী তেনেকৈ ইমান ভাল নাপায় বোলে আৰু সেয়া বীচ কিন্তু আপোনালোকে একো দেখা পোৱা নাই ময়ো দেখা পোৱা নাই অকল চাউণ্ড শুনি আছোঁ চ' ইয়াত বহি অকণমান এনজয় কৰি লওঁ এতিয়া আমি এতিয়া অকণমান ৰিজৰ্টৰে প্লে গ্ৰাউণ্ডখনৰ হাঁহিও খেলিব আহিছে আৰু আমি দুটা বুঢ়া বুঢ়ীও অকণমান চুইং খেলি আছোঁ লগতে জয় কনফাৰেন্স কলবিলাক হৈ আছে সেইবোৰো কৰি আছে আৰু এই পিছফালে আমাৰ বীচখন হয় আমি বীচৰ পৰা আহিলোঁগৈ তাতে কিবাকিবি খালোঁ মেলিলোঁ তাৰপিছত আহি ইয়াতে বহি আছোঁ আৰু বিৰাট ভাল লাগিছে একদম ৰিলেক্স ধুনীয়া বতাহ মাৰি আছে আৰু সেয়াই সেয়া নাইট লাইফটো মন্দাৰমণিৰ অকণমান পিছতে আমাৰ ডিনাৰ আহিব ডিনাৰটো অলৰেডি আমি অৰ্ডাৰ কৰি দিলোঁ
তারপর চাও যদি এবিলাকটো খাব পাৰো ইয়াতে ধুনিয়াকে এনেকে টেবিল বিলাক আছে গুল গুলকে ইয়াতো খাব পাৰো আদেৱাইজ ৰুমটো খাব পাৰো কোট খাও সাইলং আৰু বাকি এনে ইয়াতে বহি খুব ধুনিয়া লাগিছে ইমান ধুনিয়া বটাহ মাৰি আছে খুব ভাল লাগিছে ফ্রেন্ডস বর্তমান আহিছো পুল সাইডত ইয়াতো আমি ডিনারটো কৰিব পাৰো ইয়াতো ধুনিয়া অ্যারেঞ্জমেন্ট আছে মই এটা ওপৰত আছো আৰু হেতু তলত পুলটো আছে তল ইফালে ইফালে দি ইফালে জুনফালে জয়হেড উঠি আহিছে ইফালে দি উঠি আহিব পাৰো উঠি আহি পেলাই এটো টেরেস নিচিনা আছে আৰু ইয়াৰ পৰা মানে আমি পুলটো সাইড হ'ব পাৰো আৰু ইয়াতে কিবা বহি পেলাই খাবও পাৰো হেনেকুৱা হয় ব্যৱস্থাটো সো এটো পুল সাইড এটো সুইমিং পুল ইমান ডৰ নহয় অ এটো বাচ্চাৰ সুইমিং পুল আছে এইটোৱে হাঁহি এইটোৱে কৈ আছে সো এইফালে কিবা আপোনালোকে সাউণ্ড শুনি আছে বোধহয় ইয়াত কিবা এটা হৈ আছে ফাংচন সেইকাৰণে সাউণ্ড ওলাই আছে বাকি পুলটো বিৰাট ডাঙৰ হয় ইয়াৰ বিৰাট ডাঙৰ পুল এটা আছে ইনফেক্ট মই তলত যদি আপোনালোকক লৈ যাওঁ তলত লৈ মই দেখুৱাইছোঁ বলক তলত গৈ আছে জয় আৰু হাঁহি আকৌ আহি গ'ল ইয়াত কেৰম চেৰম খেলিবলৈ টেবল টেনিছ খেলিবলৈও সুবিধা আছে গতিকে এওঁলোকে এবাৰ কেৰম খেলিছে আপোনালোকক কাইলৈ কিমানখিনি দেখুৱাব পাৰোঁ ৰিজৰ্টখন মই গম পোৱা নাই সেই গতিকে এতিয়া যিহেতু বাহিৰতে আছোঁ আৰু ইফালে সিফালে ঘূৰি ফুৰিছোঁ আমিকেইটা গতিকে যিমানখিনি পাৰোঁ মই অকণমান অকণমান শ্বুট কৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এতিয়া মই উঠি যাওঁ হাঁহি আৰু জয়ে খেলিয়ে আছে সেইকেইটা সিহঁতি কেৰম খেলি আছে মই অকণমান যাওঁ ৰুমলৈ অকণমান মোৰ ঠাণ্ডা লাগিছে আৰু সেয়াই যিমানখিনি পাৰোঁ চেষ্টা কৰিলোঁ ৰিজৰ্টটো দেখাবলৈ অ'কে ফ্ৰেণ্ডছ আমি বাহিৰত ঘূৰি মেলি আহিলোঁ আৰু যিহেতু সাগৰখন হোটেলৰ একেবাৰে কাষতে আছে গতিকে ইমান ফিৰফিৰিয়া বতাহ মাৰি থাকে বিৰাট ঠাণ্ডা লাগিছিলে সেই গতিকে বাহিৰত বহি পেলাই আৰু ডিনাৰ কৰিবলৈ মন নগ'ল ৰুমতে অৰ্ডাৰ দিলোঁ আমাৰ ডিনাৰ আহি গ'ল সো এতিয়া আমি ডিনাৰ খাম আৰু ভাবিছোঁ আজিৰ এই ব্লগটো ইয়াতে সামৰি দিওঁ নাজানো ব্লগটো মোৰ লাগিছে বহুত বেছি দীঘল হৈ গৈছে বুলি কিন্তু চাওঁ যিমানখিনি হয় মই এডিট কৰি কিছুমানে আচলতে কি হয় কিছুমানে চুটিকৈ ভাল পায় কিছুমানে দীঘলকৈ ভাল পায় কিছুমানে কয় আপোনাৰ ব্লগবিলাক ইমান দীঘল হয় কিছুমানে কয় আপোনাৰ ব্লগবিলাক ইমান চুটি হয় মই একচুৱেলি ধৰিবই নোৱাৰোঁ দীঘলকৈ দিম নে চুটিকৈ দিম সেইকাৰণে কেতিয়াবা বেছি দীঘল হৈ গ'লে মানে মই দুটা পাৰ্ট কৰি পেলাই দিওঁ সো এনিৱেজ ফ্ৰেণ্ডছ আজিৰ ব্লগটো ইয়াতে সামৰি দিওঁ আজি হয় আমাৰ ডে 3 গতিকে আমি পুনৰ কাইলৈ আকৌ ব্লগ কৰিম কাইলৈ আমি দিনটো আৰম্ভ কৰিম বীচৰ পৰাই মন্দাৰমণি বীচৰ পৰা আৰু তাৰপিছতে আমি যাম দীঘালে গতিকে চাই থাকিব আপোনালোকে আমাৰ এই কলকাতা ছিৰিজটো আশা কৰিছোঁ ভাল পাইছে মামীৰ যে ভৰি কাটিছে মোৰো ভৰি কাটিছে সেই ক্ৰেবৰ এনেকুৱা থকাটো যে চিকুটি দিয়ে মানুহ সেইটো দি ভৰি কাটিছে আজি অকণমান বীচত খোজকাঢ়োতে মই অকণমান খোজ খাইছিলোঁ হাঁহিৰো কাটিছে বুলি তাই এতিয়া কৈছে সো ফ্ৰেণ্ডছ আমি পুনৰ লগ পাম অন্য এটা ব্লগত তেতিয়ালৈ হাঁহি থাকিব ফুটি থাকিব বাই লাভ ইউ অল বাই